নমস্কাৰ স্বাগতম জানাইছোঁ কেৰিয়াৰ হাইভ ইউটিউব চেনেললৈ মই ৰূপুল আমি লৈ আহিছোঁ নতুন এটা নটিফিকেশ্যন যিটো নটিফিকেশ্যন জাৰি কৰিছে আসাম ৰাইফলছৰ পৰা ইয়াতে টোটেল ভেকেন্সিজ কিমান আছে তাৰ লগতে আমাৰ ইয়াতে চেলাৰি স্কেল কিমান আছে গোটেইখিনি বস্তু আমি এইটো ভিডিঅ'ত আলোচনা কৰিম সো ভিডিঅ'টো একেলগে নিশ্চয় চাই থাকিব তেতিয়া কি কৈ আছে আসাম ৰাইফলছ এটা টোটেল পোষ্ট আছে কিমান 13300 13,300 পোস্ট আছে যার স্যালারি আছে 69,000 पर स्टार्ट 69,100 যার লাস্ট ডেট আছে 6 তারিখ 11 মাহ 2023 তার মানে 6 নভেম্বর 2023 এপ্লাইটো আমি কেনে কৰিম এটো এপ্লাইটো আমি কেনে কৰিব লাগিব অনলাইন এপ্লাই কৰিব লাগিব সো আহক ইয়াতে কি কোৱা হৈছে ফাৰ্স্টত কোৱা হৈছে আসাম ৰাইফল কনস্টেবল ৰিক্ৰুটমেন্ট 2023 এপ্লাই নাও ফৰ 13,385 পোস্ট ইয়াতে ফাৰ্স্টত আমি চাবলৈ গ'লে কি আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া এজ লিমিটেশন কিমান আছে 18 to 23 years old and OBC ক্যান্ডিডেটৰ কাৰণে কি আছে 18 to 26 তাৰ মানে 3 ইয়ার্স কি আছে এক্সট্রা এতে এড কৰা আছে বা হয়তো 3 ইয়ার্স বেছি হলে OBC ষ্টুডেন্টে এপ্লাই কৰিব পাৰিব নেক্সট কি আছে SC ST কাৰণে কিমান আছে 18 to 28 years that means 5 years ইয়াতে কি আছে এড কৰা আছে with age relaxation as per government rules এডুকেশনাল কোয়ালিফিকেশন কবলৈ গ'লে ইয়াতে কি আছে 10th স্ট্যান্ডার্ড পাস হ'ব লাগিব এটা ৰিকগনাইজ বোৰ্ডৰ পৰা সিলেকশন প্ৰসেসটো কেনেকৈ হ'ব সিলেকশন প্ৰসেসটো কি কৈছে নাম্বাৰ 1 তে দিয়া আছে শর্ট লিস্টিং ক্যান্ডিডেট উইল বি শর্ট লিস্টেড বেসড অন देयर এলিজিবিলিটি এন্ড অ্যাপ্লিকেশন ফিজিক্যাল টেস্ট হ'ব নেক্সটত এপ্লাই কৰাৰ পিছত গোটেইখিনি বস্তু শর্ট আমাৰ গোটেইখিনি ক্যান্ডিডেটক শর্ট লিস্ট কৰা হ'ব তাৰ পিছত কি হ'ব ফিজিক্যাল টেস্ট আহিব Physical test কি কৈছে this includes height and running test height খিনি মেজার কৰা হ'ব running test এটা লোৱা হ'ব for male candidate and the height requirement কিমান আছে ইয়াতে 166 cm এতে কিমান আছে male candidate বাবে 166 cm height থাকিব লাগিব but 160 cm for north indian zone north indian বাবে কিমান হ'ব 160 height হলে এপ্লাই খিনি কৰিব পাৰিব বা কোৱালিফাই বুলি ধৰা হ'ব At a 5 kilometer run within 24 minutes 24 minutes of 5 kilometer run কৰিব লাগিব and female বাবে কি আছে height আছে 157 আৰু north indian বাবে আছে 150 cm for north indian zone next কি আছে and complete 800 meters run in 4 minutes 800 meter run কৰিব লাগিব কিমান 4 minute written test আহিব next এটা কি হৈছে those who pass the physical test মানে ফিজিক্যাল টেস্ট পাস কৰাৰ পিছতে কি কৰিব ৰিটেন টেস্ট হবে হেকিনি ষ্টুডেন্টক হয়তো ৰিটেন টেস্টৰ সুবিধাটো পাব নেক্সট আহিব কি ডকুমেন্ট ভেৰিফিকেশন মানে যিকেটা ষ্টুডেন্টে মানে কি আহিব মেৰিট লিষ্টত নাম আহিব হিকেটা ষ্টুডেন্টৰ ডকুমেন্টখিনি ভেৰিফিকেশন কৰা হ'ব ইয়াৰ পিছত চাব ইয়াতে কি লেখা আছে কি দিয়া আছে আমাক দিয়া আছে পে স্কেল এন্ড এপ্লিকেশন ফি স্যালাৰিটো কিমান পাব বা কিমান পে কৰিব পে স্কেল কিমান আছে ইয়াতে আমাক যে 48,000 to 69,100 লৈকে আৰু ইয়াতে এপ্লিকেশন ফি কিমান আছে 100 আছে কেৱল আমাৰ কি আৰু জেনাৰেল আৰু ওবিসি ৰ কাৰণে এসসি এসটি কাৰণে কি আছে এক্সাম্পটেড তাৰ মানে কি আছে আমাৰ কোনো ফি নালাগে অনলি জেনাৰেল ক্যাটাগৰী এন্ড ওবিসি ক্যাটাগৰীৰ বাবে কিমান লাগিব 100 কে ফি এটা পে কৰিব লাগিব নেক্সট আছে ইম্পৰ্টেন্ট ডেট ইয়াতে অনলাইন এপ্লিকেশন ষ্টাৰ্ট হ'ব কেতিয়া 24 অক্টোবৰৰ পৰা ৰেজিষ্ট্ৰেচন কেতিয়া হ'ব 6 নৱেম্বৰৰ পৰা ফি পেমেন্ট লাষ্ট ডেট কিমান আহিব ইয়াতে কিমান আছে 6 নৱেম্বৰে লাষ্ট ডেট আছে exam date to be notified admit card to be notified তাৰ মানে হেকিনি বস্তু আমাক পিছত ওয়েবসাইটত জনাই দিব তাৰ লগতে আমিও হেকিনি বস্তু পৰৱৰ্তী সময়ত আপোনালোকক নিশ্চয় জনাই দিম তো যাৰ বাবে আপোনালোকে এটা কাম কৰিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই ৰাখিব নেক্সট আছে কি ইম্পৰ্টেন্ট লিংকস তো চাব আপোনালোকে এটা কাম কৰিব যদি কিবা সমস্যা হয় তেতিয়াহ'লে আপোনালোকে ইয়াৰ অফিচিয়েল ওয়েবসাইট আছে অফিচিয়েল ওয়েবসাইটত আমাৰ ডেসক্ৰিপচনত লিংক দি আছে তাৰ পৰা গৈ কিনে আপোনালোকে তাতে ভিজিট কৰি চাব পাৰে নাইবা আপোনালোকে কিবা সমস্যা হলে কমেন্ট কৰি আমাক জনাব পাৰে হেকিনি বস্তু আমি কমেন্টত আপোনালোকক নিশ্চয় জনাই দিম ঠিক আছে সো আপোনালোকে এটা কাম কৰিব অতি সোনকালে যিমান সোনকালে পাৰে আপোনালোকে এপ্লাইখিনি কৰি ল'ব আৰু তাৰ লগতে আপোনালোকে প্ৰিপাৰেচনখিনি ষ্টাৰ্ট কৰিব বিশেষকৈ যে তোমাক ফিজিক্যাল টেষ্টটো কেনেকৈ আহিব এৰ বাবে ৰানিংটো কেনেকৈ কৰিব লাগিব হেকিনি বস্তু আপোনালোকে অলপ চেষ্টা কৰি থাকিব আৰু লগতে আপোনালোকে থিওৰি কাৰণে বা হয়তো ৰিটেন টেষ্টৰ কাৰণে আপোনালোকে প্ৰিপাৰেচন এতিয়াৰ পৰা লৈ থাকিব যিকোনো পৰীক্ষাৰ বাবে আপোনালোকে যিমান ম্যাথছৰ প্ৰবলেম আছে এই গোটেইখিনি বস্তু আমাৰ এইটো চেনেলত আমি ডিসকাস কৰি আছো সো আপোনালোকে হেকিনি বস্তু অলপ চাবলৈ চেষ্টা কৰিব ঠিক আছে সকলো লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ